সকলোকে কন্দুৱাই চিৰদিনৰ বাবে বিদায় ললে ইৰফান খানে। মঙলবাৰে স্বাস্থ্যৰ অৱনতি ঘটাত মুম্বাইৰ ধীৰুভাই আম্বানী হস্পিটেলত ভৰ্তি কৰোৱাৰ পিছতে আজি পুৱতি নিশা শেষ নিশ্বাস ত্যাগ কৰে বহু প্ৰতিভাসম্পন্ন অভিনেতাজনে। উল্লেখযোগ্য যে 2018 চনত জটিল কেঞ্চাৰ ৰোগত আক্ৰান্ত হোৱা বুলি চিকিৎসকে জনোৱাৰ পিছত লণ্ডনত চিকিৎসা গ্ৰহণ কৰি আছিল ইৰফান খানে। চাৰিদিন আগতে তেওঁৰ মাতৃ ছৈয়দা বেগমৰ মৃত্যুত উপস্থিত থাকিব পৰা নাছিল। কম কথা কোৱা বহু প্ৰতিভাৱান অভিনেতাজনৰ মৃত্যুত শোক প্ৰকাশ কৰিছে বিগ বি অমিতাভ বচ্চন, পিকুৰ পৰিচালক সুজিত ছিৰকাৰৰ লগতে তেওঁৰ আন শুভাকাংক্ষী বন্ধুসকলে। পত্নী সুতাপা সিকদাৰ, দুই পুত্ৰ বাবিল আৰু আয়ন খান হস্পিটেলত সেই সময়ত অভিনেতাজনৰ কাষত আছিল। 1966 চনত জয়পুৰৰ এটা সাধাৰণ পৰিয়ালত জন্মগ্ৰহণ কৰা ইৰফানে ক্ৰিকেটাৰ হোৱাৰ আশা এৰি নাটকৰ প্ৰশিক্ষণ লৈ এজন অভিনেতা হিচাপে প্ৰতিষ্ঠা লাভ কৰিবলৈ যথেষ্ট সংগ্ৰাম কৰিবলগীয়া হৈছিল। 1988 চনত মীৰা নায়াৰৰ ছালাম বম্বে ছবিখনত এটা সৰু চৰিত্ৰত অভিনয় কৰিছিল। পৰৱৰ্তী 2002 চনত ব্ৰিটিছ পৰিচালক আছিফ কাপাডিয়াৰ ভাৰতত শ্বুটিং হোৱা ল' বাজেট চিনেমা দ্য ৱাৰিয়াৰত এটা চৰিত্ৰত অভিনয় কৰাৰ সুযোগ পাইছিল ইৰফান খানে। সৌভাগ্যক্ৰমে চিনেমাখন ছান ছেবাষ্টিয়ান ফিল্ম ফেষ্টিভেললৈ নিৰ্বাচিত হোৱাৰ লগতে বাফটা এৱাৰ্ড লাভ কৰে। এই সফলতাই ইৰফান খানৰ ফিল্ম কেৰিয়াৰত প্ৰভাৱ পেলায়। পৰৱৰ্তী সময়ত বলিউডৰ লগতে আমেৰিকান চিনেমাতো তেওঁ দখল লাভ কৰিবলৈ সক্ষম হয়। মাইকেল উইণ্টাৰ্ছ বটমৰ মাইটি হাৰ্টৰ লগতে 8টা শিতানত অস্কাৰ লাভ কৰা স্লামডগ মিলিয়নাৰ আৰু পৰৱৰ্তী 2012 এংলি পৰিচালিত অস্কাৰ বিজয়ী ছবি লাইফ অফ পাইক মূল চৰিত্ৰত অভিনয় কৰাৰ লগতে সেই বছৰতে স্পাইডাৰমেন, 2015 চনত জুৰাছিক ৱৰ্ল্ড আদি ছবিত অভিনয়েৰে আন্তঃৰাষ্ট্ৰীয় খ্যাতি লাভ কৰিবলৈ সক্ষম হৈছিল ইৰফান খানে। 30 বছৰীয়া এই অভিনয় যাত্ৰাত ইৰফান খানে বহু সন্মান লাভ কৰিবলৈ সক্ষম হয়। 2011 চনত দেশৰ সৰ্বোচ্চ সন্মান পদ্মশ্ৰী বঁটাৰ লগতে নেশ্যনেল ফিল্ম এৱাৰ্ড, ফিল্ম ফেয়াৰ এৱাৰ্ড লাভ কৰিছিল। লাইফ ইন এ মেট্ৰ', পানচিং টমাৰ, দ্য লাঞ্চ বক্স, পিকু, তলৱাৰ আদি চিনেমাৰ লগতে 2017 চনত কমেডি ড্ৰামা হিন্দী মিডিয়াম চিনেমাখনে জনপ্ৰিয়তা লাভ কৰাৰ পিছত শেহতীয়াকৈ 2020 চনত ইয়াৰ ছিকুৱেল আংৰেজী মিডিয়াম চিনেমাখন তেওঁ অভিনয় কৰা শেষ চিনেমা, যিখন চিনেমা মাৰ্চত ছবিগৃহত মুক্তি লাভ কৰিছিল যদিও লকডাউনৰ বাবে শ্ব' বাতিল কৰিবলগীয়া হয়। উল্লেখযোগ্য যে নেশ্যনেল স্কুল অব ড্ৰামাত একেলগে পাঠ্যক্ৰম কৰা পৰিচালক তিগমাংশু ধুলিয়াৰ বেষ্ট ফ্ৰেণ্ড আছিল ইৰফান খান। তিগমাংশু ধুলিয়াৰ পৰিচালিত পানচিং টমাৰৰ বাবে শ্ৰেষ্ঠ অভিনেতাৰ ৰাষ্ট্ৰীয় বঁটা লাভ কৰিছিল ইৰফান খানে। চিনেমাৰ লগতে বহুসংখ্যক ধাৰাবাহিকতো অভিনয় কৰিছিল ইৰফান খানে। চাণক্য, ভাৰতে খোজ, চন্দ্ৰকান্তা, সাৰা জহাঁ হামাৰা, বনেগী অপনি বাত আদি জনপ্ৰিয় ধাৰাবাহিকত অভিনয় কৰিছিল ইৰফান খানে। বহুসংখ্যক আৰ্ট ফিল্ম, শ্বৰ্ট ফিল্ম, টিভি এংকাৰ হিচাপেও তেওঁ অভিনয়ৰ প্ৰতিভা প্ৰকাশ পাইছিল। অসমৰ পটভূমিত অভিনেতাজনৰ বিশেষ অৱদান হিচাপে চাৰুকমল হাজৰিকাৰ, জ্ঞানপীঠ বঁটা বিজয়ী বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ মৃত্যুঞ্জয়ৰ আধাৰত মৃত্যুঞ্জয় নামে এক ধাৰাবাহিকত অভিনয় কৰিছিল ইৰফান খানে। বহু প্ৰতিভাসম্পন্ন অমায়িক আকৰ্ষণীয় ব্যক্তিত্বৰ অভিনেতা ইৰফান খানৰ বিয়োগত তেওঁৰ আত্মাৰ চিৰশান্তি কামনা কৰি ৰিচ টাইমৰ তৰফৰ পৰা অভিনেতাজনলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছো।